আজি শোণিতপুৰত যোনে কণ্টেষ্ট কৰিছে, মই এটা ফোন মাৰিলে জইন কৰিব, আজি মই ফোন কৰিলে জইন কৰিব, কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম, তাকো জইন কৰাই এটা ফোন কৰিলে আহি যাব বুলি কৈছে ন। চব তেওঁলোকে ইমান কিয় ভয় খাইছে নাজানো, মোক জনপ্ৰিয়তা দেখি, ৰাইজৰ মৰম দেখি তেওঁলোকে ভয় খাইছে। থৰক বৰক হৈছে তেওঁলোকৰ ভেটি, লৰিছে তেওঁলোকৰ ভেটি। আৰু তেওঁ কৈছে যে এটা ফোন কৰিলে তেওঁ গুচি আহিব। তেওঁ এই টুলুঙা মন্তব্যটো মই বন্ধ কৰিবলৈ তেওঁ আহ্বান জনাইছোঁ। এই টুলুঙা মন্তব্য কৰিব নালাগে। আৰু তেওঁ তেখেত সদায় অসমৰ মুখ্যমন্ত্ৰী, আপোনালোকে জানে, বিভিন্ন সময়ত নিৰ্বাচনৰ সময়ত তেওঁ টুলুঙা মন্তব্য কৰে, লগতে মাইণ্ড গেম খেলে, মাইণ্ড গেম খেলি মানুহক বিচলিত কৰিব বিচাৰে। কিন্তু সেই প্ৰেমলাল গঞ্জু নহয়, আজি 20 বছৰে কংগ্ৰেছৰ পৰা টিকেট বিচাৰি নাপালে। তেখেত তেতিয়া কংগ্ৰেছৰ, আজিৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাওঁহাত আছিল। তেতিয়া মই টিকেট নাপালোঁ। আজি 20 বছৰে মই কংগ্ৰেছৰ নীতি আদৰ্শক লৈ পেলাই আছোঁ। তেখেতসকল বিজেপিলৈ গুচি গ'ল, আজি তেখেত গৈ পেলাই মন্ত্ৰী হ'ল, আজি মুখ্যমন্ত্ৰী হ'ল। কোনোদিন প্ৰেম গঞ্জুৱে অসম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত কিবা কাম বিচাৰি, কিবা ঠিকা বিচাৰি, কিবা ৰাইজৰ কিবা বিচাৰি গৈছে নেকি? তেওঁ কিবা যোগাযোগ কৰিছে নেকি? নাই কৰা। মই কংগ্ৰেছত আছোঁ, কংগ্ৰেছ আদৰ্শত আছোঁ। তেখেত ইয়াৰ পৰা গুচি গ'ল, গতিকে মই তেওঁ যোৱা নাই, তেওঁ মোৰ কোনো যোগাযোগ নাই। আৰু আপোনালোক চেনেলৰ যোগেদি মই আহ্বান জনাম, এই টুলুঙা মন্তব্য বন্ধ কৰক। আৰু আজি টুলুঙা মন্তব্য নিদিব। আপোনাৰ ফোন কলত কোনো প্ৰেমলাল গঞ্জুৰ ব্যক্তিত্ব আছে, প্ৰেমলাল গঞ্জুৰ ব্যক্তিত্ব আছে, এটা আদৰ্শ আছে। এই আদৰ্শত কোনে বিচৰণ নকৰে। যিমানলৈকে জীয়াই থাকিব প্ৰেমলাল গঞ্জু কংগ্ৰেছৰ ঝাণ্ডা লৈ আদৰ্শত জীয়াই থাকিব। আজি শোণিতপুৰত যোনে কণ্টেষ্ট কৰিছে, মই এটা ফোন মাৰিলে জইন কৰিব, আজি মই ফোন কৰিলে জইন কৰিব, কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম, তাকো জইন কৰাই এটা ফোন কৰিলে আহি যাব বুলি কৈছে ন। চব তেওঁলোকে ইমান কিয় ভয় খাইছে নাজানো, মোক জনপ্ৰিয়তা দেখি, ৰাইজৰ মৰম দেখি তেওঁলোকে ভয় খাইছে। থৰক বৰক হৈছে তেওঁলোকৰ ভেটি, লৰিছে তেওঁলোকৰ ভেটি। আৰু তেওঁ কৈছে যে এটা ফোন কৰিলে তেওঁ গুচি আহিব। তেওঁ এই টুলুঙা মন্তব্যটো মই বন্ধ কৰিবলৈ তেওঁ আহ্বান জনাইছোঁ। এই টুলুঙা মন্তব্য কৰিব নালাগে। আৰু তেওঁ তেখেত সদায় অসমৰ মুখ্যমন্ত্ৰী, আপোনালোকে জানে, বিভিন্ন সময়ত নিৰ্বাচনৰ সময়ত তেওঁ টুলুঙা মন্তব্য কৰে, লগতে মাইণ্ড গেম খেলে, মাইণ্ড গেম খেলি মানুহক বিচলিত কৰিব বিচাৰে। কিন্তু সেই প্ৰেমলাল গঞ্জু নহয়, আজি 20 বছৰে কংগ্ৰেছৰ পৰা টিকেট বিচাৰি নাপালে। তেখেত তেতিয়া কংগ্ৰেছৰ, আজিৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, তেতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাওঁহাত আছিল। তেতিয়া মই টিকেট নাপালোঁ। আজি 20 বছৰে মই কংগ্ৰেছৰ নীতি আদৰ্শক লৈ পেলাই আছোঁ। তেখেতসকল বিজেপিলৈ গুচি গ'ল, আজি তেখেত গৈ পেলাই মন্ত্ৰী হ'ল, আজি মুখ্যমন্ত্ৰী হ'ল। কোনোদিন প্ৰেম গঞ্জুৱে অসম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত কিবা কাম বিচাৰি, কিবা ঠিকা বিচাৰি, কিবা ৰাইজৰ কিবা বিচাৰি গৈছে নেকি? তেওঁ কিবা যোগাযোগ কৰিছে নেকি? নাই কৰা। মই কংগ্ৰেছত আছোঁ, কংগ্ৰেছ আদৰ্শত আছোঁ। তেখেত ইয়াৰ পৰা গুচি গ'ল, গতিকে মই তেওঁ যোৱা নাই, তেওঁ মোৰ কোনো যোগাযোগ নাই। আৰু আপোনালোক চেনেলৰ যোগেদি মই আহ্বান জনাম, এই টুলুঙা মন্তব্য বন্ধ কৰক। আৰু আজি টুলুঙা মন্তব্য নিদিব। আপোনাৰ ফোন কলত কোনো প্ৰেমলাল গঞ্জুৰ ব্যক্তিত্ব আছে, এটা আদৰ্শ আছে। এই আদৰ্শত কোনে বিচৰণ নকৰে। যিমানলৈকে জীয়াই থাকিব প্ৰেমলাল গঞ্জু কংগ্ৰেছৰ ঝাণ্ডা লৈ আদৰ্শত জীয়াই থাকিব।